মোৰ বুকুৰ কামিহাৰেৰে কবি ৰাম গগৈ। মোৰ বুকুৰ কামিহাৰেৰেই সাজি লৈছিলোঁ এটি গৰখীয়া বাঁহী। সেই বাঁহীৰ সুৰতে এদিন নাচিছিল মোৰ কিশোৰ মন। মোৰ মন লুইতৰ এটি সুৰ ঢৌ হৈ মিলি গৈছিল মহাসমুদ্ৰৰ অনন্ত জলৰাশি। মোৰ হৃদয় যে কেতিয়া সেউজী হ'ল মোৰ অজানিতে, দুৰ্বাৰ মনৰ নীৰৱ নিবিড় মায়াৰে অনুভূতিবোৰ যেন নিয়ৰৰ এটি এটি কণা। মোৰ বুকুৰ কামিহাৰেৰে সাজি লোৱা মোৰ বাঁহীটিত হৃদয়ৰ সেই অনুভূতি, সেই অনুপম ভালপোৱা সুৰ হৈ সুৰৰ মূৰ্ছনা হৈ মিলি গ'ল মহাবিশ্বৰ মহা ওংকাৰ ধ্বনিত। পথাৰত কাম কৰা মোৰ দেউতাৰ, কাৰখানা আৰু বন্দৰত কাম কৰা মোৰ বঙৰ ঘামেৰে এদিন সিক্ত হ'ল মোৰ বুকুৰ কামিহাৰেৰে সাজি লোৱা সেই বাঁহী। মোৰ আইৰ চকুৰ পানীৰে এদিন পখালি ল'লোঁ সেই গৰখীয়া বাঁহী। তেতিয়া সেই নিকা বাঁহীটিৰ সুৰৰ অন্তৰাত ধ্বনিত হৈছিল মোৰ দেউতাৰ, মোৰ বঙৰ দীপ্ত কণ্ঠস্বৰ। যেন বৰষাৰ মেঘৰ গৰ্জন আৰু নিগৰি পৰিছিল মোৰ আইৰ দৰে পৃথিৱীৰ অগণিত অজ্ঞাত মাতৃৰ বেথাৰ দুধাৰি চকুলো। মোৰ বাঁহীৰ সুৰত তেতিয়া নাচিছিল মোৰ উদ্দাম যৌৱন, সেই সুৰতেই উতলা মোৰ জীৱনৰ গতিপথ। মোৰ বুকুৰ কামিহাৰেৰে সাজি লোৱা সেই বাঁহীটিয়েই মোৰ শক্তি, মোৰ সুদৰ্শন।